নমস্কার, এই মুহূৰ্তত আপোনালোকে চাই আছে তাজিবুৰ টেকনলজি ইউটিউব চেনেল। আজিৰ সন্ধিয়াৰ ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতে গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰলৈ আহিছে। প্ৰথমটো খবৰে হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পাহৰি গৈছে তেওঁৰ চকীৰ মৰ্যাদা। কলে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ পুৰুকাৰ্থই। ৰাজ্যসভা নিৰ্বাচনক লৈ শাসক বিৰোধীৰ মাজত চলিছে বাকযুদ্ধ। কংগ্ৰেছে জাৰি কৰিছে 3-line whip। ইয়াৰ বিপৰীতে শাসকে পক্ষই কৈছে কংগ্ৰেছৰ 3-line whipৰ কোনো মূল্য নাই। ৰাজ্যসভাৰ 2 আসনে জয়ী হ'ব BJP। শাসক বিৰোধীৰ বাকযুদ্ধৰ মাজতে আজি কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ পুৰুকাৰ্থই কয় 3-line whip মাৰাত্মক হুইপ, কোনেও অমান্য কৰিব নোৱাৰে। বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে BJP কৰ্মীৰ দৰে ব্যৱহাৰ কৰিছে বুলি মন্তব্য কৰি কমলাক্ষ দেৱ পুৰুকাৰ্থই বিধায়ক শশীকান্ত দাসক সন্দৰ্ভত কয় শশীকান্ত দাস এতিয়াও কংগ্ৰেছৰ বিধায়ক, তেওঁ হুইপ মানিব লাগিব, হুইপ নামানিলে বিধায়ক পদ খাৰিজ হ'ব। বংগ, মণিপুৰ, জম্মু কাশ্মীৰত হুইপ নমনা বিধায়কৰ পদ খাৰিজ হৈছে, সংখ্যা নাই। তাৰপিছতো প্ৰলোভন ৰাজনীতি দুৰ্ভাগ্যজনক। দ্বিতীয়খন আসন বিৰোধীক এৰি দিব লাগিছিল। মুখ্যমন্ত্ৰীয়ে মন্ত্ৰী বিধায়কৰ দৰে ব্যৱহাৰ কৰিছে। হিমন্ত বিশ্ব শৰ্মাই পাহৰি গৈছে তেওঁৰ চকীৰ মৰ্যাদা, কলে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি এগৰাকীয়ে। ইপিনে নীতিন গাডকাৰী ডাঙৰ ঘোষণা, ৰাস্তাত নাথাকিব আৰু টুলগেট, GPSৰ জৰিয়তে কৰ কৰ্তন কৰা হ'ব। ভাৰতত ৰাস্তাৰ অৱস্থা দ্ৰুতগতিত বিকশিত আৰু সম্প্ৰসাৰিত হৈ আছে। এতিয়া গাড়ীবোৰ প্ৰতি ঘণ্টাত 100 কিলোমিটাৰ বেগত দৌৰি আছে। বৈদ্যুতিক টোল প্লাজা প্ৰণালী প্ৰৱৰ্তন সৈতে টুলগেটবোৰত লোৱা সময়টো আগৰ টোলৰ তুলনাত যথেষ্ট হ্ৰাস হৈছে। বৈদ্যুতিক টোল প্লাজাৰ পিছত চৰকাৰে এতিয়া আৰু এখোজ আগবাঢ়িছে আৰু GPS প্ৰযুক্তিৰ সৈতে টোল সংগ্ৰহ কৰাৰ প্ৰস্তুতি চলাই আছে। টোল সংগ্ৰহৰ বাবে GPS প্ৰণালী কাৰ্যকৰী হোৱাৰ পিছতে টুলগেটবোৰ আঁতৰ কৰা হ'ব। পথ পৰিবহণ আৰু ঘাইপথৰ মন্ত্ৰী নীতিন গাডকাৰীয়ে কৈছে যে ৰাষ্ট্ৰীয় ঘাইপথৰ টোল প্লাজাত মানুহে আৰু ৰ'ব নালাগিব। গাডকাৰীয়ে কয় 97% ইলেক্ট্ৰনিক টোল সংগ্ৰহ কৰা হৈছে। এতিয়া মই এটা GPS প্ৰণালী আনিব বিচাৰোঁ, টোলটো একে নাথাকিব। টোলৰ নথকাৰ অৰ্থ হৈছে টোল শেষ নহ'ব। আপুনি আপোনাৰ গাড়ীত এটা GPS ছিষ্টেম ৰাখিব, গাড়ীখনত GPS প্ৰণালী বাধ্যতামূলক কৰা হৈছে। আপুনি ক'ত প্ৰৱেশ কৰিছিল আৰু আপুনি ক'ত গুচি গৈছিল GPSে ৰেকৰ্ড কৰিব, আৰু টকাখিনি আপোনাৰ বেংক একাউণ্টৰ পৰা কৰ্তন কৰা হ'ব। কোনেও আপোনাক বাধা নিদিব, একো নকয়। ইপিনে BJPৰ দিনত ৰাজ্যত চলিছে মুক্ত হত্যা। বিধানসভাৰ অধ্যক্ষৰ বিৰুদ্ধেও বিস্ফোৰক অভিযোগ আনিলে অখিল গগৈয়ে। বিধানসভাৰ অধ্যক্ষ নিৰপেক্ষতাত লৈ সন্দেহৰ সৃষ্টি হৈছে। মই বক্তব্য দিলে বহাই দিয়ে, কিন্তু চৰকাৰী পক্ষৰ বিধায়কে আমাক মুকলিকে ভাবুকি দিয়ে, বিৰোধী পক্ষকহে হস্তক্ষেপ কৰি থাকে অধ্যক্ষই। বিধানসভাৰ অধ্যক্ষৰ বিৰুদ্ধে এই বিস্ফোৰক অভিযোগ ৰাজ্য দলৰ নেতা অখিল গগৈ। আনহাতে ৰাজ্যসভা নিৰ্বাচনত বিধায়ক ক্ৰছ ভোটিং কৰিলে বিধায়ক পদ খাৰিজ নহয় বুলি অধ্যক্ষ কৰা মন্তব্যৰো প্ৰতিক্ষেপ ব্যক্ত কৰে অখিল গগৈ। ইফালে অপৰাধীৰ বিৰুদ্ধে চলি থকা এনকাউণ্টাৰ প্ৰসংগত মন্তব্য আগবঢ়াইছিল অখিল গগৈ। অখিল গগৈ কয় যে গুপ্ত হত্যাৰ দৰে BJPৰ দিনত এতিয়া মুক্ত হত্যা হৈছে, ভুৱা এনকাউণ্টাৰ নামত মুক্ত হত্যা হৈছে। অসমত মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰকাৰান্তে এনকাউণ্টাৰক স্বীকাৰ কৰিছে। এজন আৰক্ষী বিষয়াই এনকাউণ্টাৰ বিষয়ে নিউটনৰ সূত্ৰৰ কথা কৈ পোষ দিয়ে, 35ৰ সলনি 29টা এনকাউণ্টাৰ বুলি ভুৱা তথ্য দিছে সদনত। প্ৰতিটো এনকাউণ্টাৰ ন্যায়িক তদন্ত কৰিব লাগে, কিন্তু কৰা নাই। মাফিয়াৰ দৰে হিমন্ত বিশ্ব শৰ্মাই মুক্ত হত্যা কৰিছে। ইপিনে BJP চৰকাৰৰ বিৰুদ্ধে পুনৰ অসন্তুষ্ট অগপৰ জ্যেষ্ঠ নেতা চৰকাৰৰ কঠোৰ সমালোচনা দত্ত কমলা কলিতাৰ। 19 এপ্ৰিলত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত BJPৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰৰ বিৰুদ্ধে সৰবে পৰিছে মিত্ৰ দল অসম গণ পৰিষদৰ জ্যেষ্ঠ নেতা প্ৰাক্তন মন্ত্ৰী দত্ত কমলা কলিতা। ছয়গাঁও সমষ্টিৰ 4 বাৰৰ বিধায়ক ডক্টৰ কমলা কলিতাৰ স্পষ্ট অভিযোগ, BJP চৰকাৰে বিগত 6 বছৰত মহানগৰীৰ খোৱাপানীৰ সমস্যা সমাধানৰ কোনো চেষ্টাই নকৰিলে, যাৰ বাবে গুৱাহাটীৰ ৰাইজে এতিয়া খোৱাপানীৰ বাবে জীয়াতু ভুগিব লগা হৈছে বুলি কয় ডক্টৰ কমলা কলিতাই। কংগ্ৰেছ আমাৰ লগত আলোচনা কৰিও একপক্ষীয়ভাৱে প্ৰাৰ্থিত্ব দিলে। আগন্তুক গুৱাহাটী পৌৰ নিগম নিৰ্বাচনৰ বাবে বিৰোধী দলৰ কংগ্ৰেছে প্ৰাৰ্থী ঘোষণা কৰিলে। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে কংগ্ৰেছে প্ৰাৰ্থী তালিকা ঘোষণা কৰাক লৈ
অসন্তুষ্টি ব্যক্ত কৰিছে ৰাজ্য দলে। ৰাজ্য দলৰ কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক কমল কুমাৰ মেধিয়ে এই ক্ষেত্ৰত নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে কংগ্ৰেছে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে মিত্ৰতাৰ বাবে আলোচনা চলাই থাকি হঠাতে তেওঁলোকে একপক্ষীয়ভাৱে সকলো আসন যে নিজাকৈ প্ৰাৰ্থী ঘোষণা কৰিলে। কংগ্ৰেছৰ এই কাৰ্যক প্ৰতাৰণা আৰু বিশ্বাসঘাতকতা আখ্যা দিয়ে ৰাইজৰ দলৰ নেতা কমল কুমাৰ মেধিয়ে। এই সন্দৰ্ভত ৰাইজৰ দলৰ নেতা কমল কুমাৰ মেধি আৰু কয় যে ৰাইজে বিৰোধী দলসমূহৰ মাজত ঐক্য বিচাৰিছিল বাবেই তেওঁলোকে কংগ্ৰেছৰ মিত্ৰতাৰ প্ৰস্তাৱত আলোচনা কৰিছিল। আলোচনা চলিছিল য'ত তেওঁলোকে সীমিত ৱাৰ্ডহে বিচাৰিছিল বুলি কয় যে ৰাইজৰ দলৰ নেতাগৰাকীয়ে। কংগ্ৰেছৰ এনে কাৰ্যত ক্ষোভিতহে পৰিছে ৰাইজৰ দল। ইপিনে ভয়ংকৰ গতিত হ্ৰাস পাইছে অসমীয়া লোকৰ সংখ্যা। প্ৰতিগৰাকী অসমীয়াক প্ৰকৃত ভাৰতীয় হোৱাৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এই মুহূৰ্তত দিবলৈ এটা বিগ ব্ৰেকিং নিউজ। অসমীয়া জাতিৰ সন্মুখত ভয়ংকৰ প্ৰত্যাহ্বান আৰু 30 বছৰ ভালদৰে জীয়াই থাকিব লাগিব অসমীয়া জাতি। যদিওবা জাতিৰ সন্মুখত থাকিবা প্ৰত্যাহ্বান, জনগাঁথনিৰ সমস্যা বৃহৎ প্ৰত্যাহ্বানৰ অসমীয়া জাতিৰ সন্মুখত। NRC সমষ্টিৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া 10 বছৰ জীয়াই থাকিব, কিন্তু সেয়া দীঘলীয়া নহয়। দেওবাৰে অসমীয়া জাতিৰ ভৱিষ্যতক লৈ এনেদৰে মন্তব্য কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত এক সভাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে ভয়ংকৰ হাৰত হ্ৰাস পাইছে অসমীয়া লোকৰ সংখ্যা, বিপৰীতে চৰ চাপৰি অঞ্চলৰ অধিক হাৰত জনসংখ্যা। পিছে ইয়াৰ বাবে জনসংখ্যাৰ নিয়ন্ত্ৰণৰ আইন শেষ সমাধান হ'ব নোৱাৰে। জনসংখ্যাৰ নিয়ন্ত্ৰণৰ বাবে এক পদ্ধতিগত উপায় অৱলম্বন কৰাৰ কথাও জানিবলৈ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে। শিক্ষা স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰকৃত ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে সমস্যা সমাধান নহয় বুলি স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰীৰ। সেয়ে মুখ্যমন্ত্ৰীৰ আহ্বান প্ৰকৃত ভাৰতীয় হওক, প্ৰতিগৰাকী অসমীয়া। প্ৰকৃত ভাৰতীয় হ'লে জাতি জীয়াই থাকিব অসমীয়া, নহ'লে অসমীয়াৰ সন্মুখত ভয়ংকৰ বিপদ। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ দলত সংঘাত। প্ৰবীণ নেতা তথা APCCৰ সম্পাদক হুকুম চান্দ আলী বক্সিৰ তলদিয়াক। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছৰ দলত দেখা দিছে প্ৰাৰ্থিত্ব কেন্দ্ৰক সংঘাতৰ। দলটোৰ তৰফৰ পৰা কালি প্ৰকাশিত প্ৰথমখন প্ৰাৰ্থী তালিকাৰ পিছতেই কংগ্ৰেছত ব্যাপক খহনীয়া আৰম্ভ হৈছে। জানিব পৰা মতে কংগ্ৰেছে দল ত্যাগ কৰিছে অসম প্ৰদেশ কংগ্ৰেছৰ কমিটি APCCৰ সম্পাদক হুকুম চান্দ আলী বক্সিয়ে। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে 1নং ৱাৰ্ডৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল হুকুম চান্দ। কিন্তু কালি প্ৰকাশিত তালিকাত দলে 1নং ৱাৰ্ডত প্ৰাৰ্থীৰ নাম আনুষ্ঠানিকভাৱে ঘোষণা নকৰা সন্দৰ্ভত প্ৰবীণ কৰ্মীজনে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক ফোনযোগে সোধাত সভাপতিগৰাকীয়ে তেওঁক অশালীন ব্যৱহাৰ কৰা অভিযোগ উত্থাপন হৈছে। নিজকে আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱা, BPF নেতা হাগ্ৰামা মহিলাৰীৰ সৈতে যুঁজ কৰা ব্যক্তি বুলি জহাই সভাপতি বৰাই হুকুম চান্দ আলী বক্সে কেতবোৰ কটু মন্তব্য দিয়া বুলি দল ত্যাগী নেতাজনে জনাইছে। উল্লেখ্য যে বিগত 40টা বছৰ কাল কংগ্ৰেছৰ দলৰ এজন সক্ৰিয় কৰ্মীৰূপে দায়িত্ব পালন কৰা হুকুম চান্দ আলী বক্সিয়ে শেহতীয়াকৈ প্ৰদেশ কংগ্ৰেছৰ সম্পাদকৰ দায়িত্বত থকাৰ লগতে দলটোৰ ST SC আৰু OBCৰ কোষৰো দায়িত্ব পালন কৰি আছিল। সাম্প্ৰতিক সময়ছোৱাত কংগ্ৰেছ দলত খিলঞ্জীয়া মুছলমানৰ অস্তিত্ব ক্ৰমাৎ হ্ৰাস পাবলৈ ধৰিছে বুলি নেতাগৰাকীয়ে ক্ষোভ প্ৰকাশ কৰিছে। মন কৰিবলগীয়া যে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ লগতে ৱাৰ্ডটোৰ গৰিষ্ঠ সংখ্যক কংগ্ৰেছ কৰ্মীয়ে দল ত্যাগৰ সিদ্ধান্ত লোৱা বুলি জানিব পৰা গৈছে। একাংশ শুভাকাংক্ষীয়ে তেওঁক অসম জাতীয় পৰিষদত যোগদান কৰি আগন্তুক নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আহ্বান জনাইছে, যদিও বৰ্তমানলৈকে হুকুম চান্দ আলী বক্সিয়ে কোনো ৰাজনৈতিক সিদ্ধান্ত লোৱা নাই বুলি জনাই 24 ঘণ্টাৰ ভিতৰত নিজৰ পৰৱৰ্তী সিদ্ধান্ত সম্পৰ্কে ৰাইজক অৱগত কৰিব বুলি জানিবলৈ দিয়ে। 2026 চনতে নহয়, 200-300 বছৰ পিছতো বাংলাদেশী মূলৰ লোকৰ অসমৰ মুখ্যমন্ত্ৰী হ'ব নোৱাৰে, BJPৰ বিধায়কে মন্তব্য। 2024-26ত উজনি অসমত বদ্ৰুদ্দিন আজমল AODFএ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বুলি ঘোষণা কৰাৰ পিছতে এতিয়া জাঙোৰ খাই উঠিছে শাসকে BJP। BJPৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে 200-300 বছৰ পিছতে AODFৰ সপোন সম্ভৱ নহয় বুলি দাবী কৰিলে। ৰূপজ্যোতিৰ এই দাবীক প্ৰত্যাহ্বান জনাই AODFৰ যুৱ বিধায়ক আশৰাফুল হুছেইনে অসমত BJPয়ে বাংলাদেশীক বৰপীৰা পাৰি দিয়াৰ গুৰুতৰ অভিযোগ তোলে।
উজনি অসম দখলৰ টার্গেট এ ইউ ডি এফৰ বদরুদ্দিন আজমল নেতৃত্বাধীন এ ইউ ডি এফে অহা অক্টোবৰ নৱেম্বৰৰ পৰা উজনিত দলীয় সাংগঠনিক শক্তি বৃদ্ধি কৰাৰ কাম আৰম্ভ কৰিব বুলি দুদিন পূৰ্বে সদৰি কৰিছিল বিধায়ক কৰিমুদ্দিন বৰভূঞে। এ আই ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞে 2024 আৰু 2026ত উজনি অসমত এ ইউ ডি এফে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বুলি দাবী কৰিছিল। ইয়াৰ পিছতে এতিয়া সৰভে উঠিছে শাসকে বিজেপি। বিজেপিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ দাবী 2024-26তেই নহয় 200-300 বছৰতো অসম্ভৱ। বাংলাদেশে মূলৰ মুখ্যমন্ত্ৰী অসমত অসম্ভৱ। ইমানতে ক্ষান্ত নাথাকিল ৰূপজ্যোতি কুৰ্মী। আশীৰ্বাদ দি ক'লে অসমত অসমীয়া হৈ থাকিব মুখ্যমন্ত্ৰী, মই ৰূপজ্যোতি কুৰ্মীয়ে আশীৰ্বাদ দিছোঁ। বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে মন্তব্যৰ পিছতে বহি নাথাকিল এ ইউ ডি এফৰ বিধায়ক আশৰাফুল হুছেইন। আশৰাফুলে ক'লে অসমত বাংলাদেশে বিজেপিয়ে বৰপীৰা পাৰি দিছে, বিজেপিৰ মুখত এই কথা শোভা নাপায়।